কেইজনমান অসমীয়া যুৱকৰ উদ্যমী প্ৰচেষ্টা, তেওঁলোকৰ আপোচবিহীন এই অবিৰত যাত্ৰা, তেওঁলোকৰ এই যাত্ৰাত পান পাই উঠিছে অসমীয়া বাপতি সাহন গহনা সম্ভাৰ। বিগত বহু বছৰৰ পূৰ্বে অসমীয়া গহনা প্ৰকৃত ৰূপ ধৰি ৰখাৰ চেষ্টা কৰি তেওঁলোকে আৰম্ভ কৰিছিল দুগদুগী নামেৰে এটি অসমীয়া গহনা প্ৰতিষ্ঠান। য'ত উপলব্ধ সম্পূৰ্ণ বিশুদ্ধ অসমীয়া ৰূপসজ্জা ন পুৰণি সকলো গহনা, বিগত সাতটা বছৰে দুগদুগীয়ে সমগ্ৰ ৰাজ্যৰ লগতে দেশৰ বিভিন্ন প্ৰান্ত তথা বিশ্বৰ নানা স্থানত বিপুল সমাদৰ লাভ কৰিছে। আৰু এইবাৰ উজনি অসমৰ গ্ৰাহকৰ বিপুল দাবীত ডিব্ৰুগড়ত সংযোজন ঘটিল দুগদুগীৰ প্ৰতিষ্ঠানৰ নৱতম এটি শাখা। চহৰখনৰ থানা চাৰিআলি কে চি গগৈ পথত এই নতুন বিপণীখন আজি আনুষ্ঠানিকভাৱে মুকলি কৰে গৰিমা শইকীয়া গাগে। আৰু এই দিশত গৰিমা শইকীয়া গাগৰ কিছু মন্তব্য আছে, মন্তব্য দাঙি ধৰিছো। উজনি অসমত আহিলে নতুন সংযোজন যোৰহাট আছে ডিব্ৰুগড়লৈ আহিছে, গতিকে ফুটবলে যিদৰে প্ৰসাৰ আৰম্ভ কৰিছে, তেওঁৰ যি সমাদৰ লাভ কৰিছে ৰাইজৰ মাজত, গতিকে সঁচাকৈ ভাল লাগিবলগীয়া ঘটনা, ঘটনা। আৰু বিশেষকৈ লকডাউনৰ এই পেণ্ডেমিকৰ এই সময়ৰ পিছত এক সফল পদক্ষেপ তেওঁৰ আমাৰ অসমৰ আমাৰ ৰাজ্যখনৰ থলুৱা অৰ্থনীতি তেওঁ অকল সেই গহনা তেওঁ ডিজাইন কৰি বিক্ৰী কৰিছে, অকল সেইখিনিতে অসমীয়া গহনা কিছুমান সমল ৰাখি গৈছে সকলোৰে বাবে। ডিব্ৰুগড়ত আজি সংযোজন ঘটা অসমীয়া গহনাৰ এই বিপণীখনত উপলব্ধ থাকিব আপোনাৰ পছন্দ সকলো গহনা। নিজৰ পছন্দ অনুসৰি দিব পাৰিব অৰ্ডাৰ, পুৰণি সকলো গহনা কৰিব পাৰিব নতুন। সম্পূৰ্ণ বিশুদ্ধ গহনা লৈ অহা এই বিপণীখনৰ পৰিয়ালৰ পৰা উৎপল বনিয়ে কিছু মন্তব্য দাঙি ধৰিছে, মন্তব্য আপোনালোকলৈ আগবঢ়াইছো। এই যাত্ৰা অকল আমাৰ যাত্ৰা নহয়, এইখন সকলো অসমীয়া যাত্ৰা, আৰু এই ক্ষেত্ৰত আমি সকলো অসমীয়াই একগোট হৈ আগবাঢ়িব লাগিব, কিয়নো বজাৰো আমাৰ প্ৰথম শ্লোগান, সেইটো আমি দখল কৰিবই লাগিব। আৰু অসমীয়া গহনা বিশ্ব দৰবাৰত থিয় কৰাৰ ক্ষেত্ৰত অহৰহ প্ৰচেষ্টা কৰি আহিছোঁ। কেৱল মই প্ৰচেষ্টা কৰিলেই নহ'ব, অনাগত দিনত আমাৰ নৱপ্ৰজন্ম সকলো ওলাহিব লাগিব, প্ৰত্যেকখন ক্ষেত্ৰই হওক, ধৰক থলুৱা কাম সাজপাৰ ক্ষেত্ৰতে হওক, গহনা ক্ষেত্ৰতে হওক, কিছুমান আমাৰ থলুৱা যিখিনি অধ্যয়ন সেই ক্ষেত্ৰত সকলো আগবাঢ়ি আহিব লাগিব, যদিহে আমাৰ অসমীয়া অস্তিত্ব আমাৰ ৰক্ষা পাব। এতিয়া বৰ্তমান অসমৰ বাহিৰৰ পৰা সকলোবোৰ গহনা বিক্ৰী কৰিছে, চীনে যিদৰে আমাৰ সকলো ক্ষেত্ৰত আগ্ৰাসন কৰিছে, বৰ্তমান অসমীয়া গহনাৰ অলংকাৰ ক্ষেত্ৰতো চীনে আগ্ৰাসন কৰিবলৈ আৰম্ভ কৰিছে। আৰু সেই ক্ষেত্ৰত বিশেষকৈ গামখাৰু, যিবোৰ গামখাৰু বৰ্তমান মূল্য 10 টকাৰ ওপৰত, আৰু সেই গামখাৰু বৰ্তমান বলত পৰিছে 200 পৰা 1000 টকালৈকে। সেই ক্ষেত্ৰত প্ৰত্যেক সকলো নাগৰিকে হওক, অসম চৰকাৰে হওক, প্ৰত্যেকজন বুদ্ধিজীৱী তেখেতক সচেতন হ'ব। 2014 চনৰ পৰা আমি চেষ্টা কৰি আহিছোঁ যে অসমীয়া গহনাৰ ক্ষেত্ৰত চৰকাৰে এটা বিশেষ পদক্ষেপ লওক, কিন্তু বৰ্তমান সকলো সময়তে আগবঢ়া হৈ যায়, কিছু ক্ষেত্ৰত ভৌগোলিক ইণ্ডিকেশ্যনৰ ক্ষেত্ৰত আমি ইণ্ডাষ্ট্ৰিয়েল তৰফৰ পৰা আগবাঢ়ি যাওঁ, কিন্তু সময়ত কিন্তু সন্মুখীন হয় বিশেষ এনেকুৱা লাগে যে কিছু আছাম দুষ্ট চক্ষতাৰ মাজত জড়িত হৈ আছে, যিটো চক্ৰৰ কাৰণে আমাৰ ভৌগোলিক বিশ্লেষণৰ দ্বাৰা এটা ডাঙৰ ইছ্যু হ'ব লাগিছিল, সেইখিনি হোৱা নাই। নিউজ ডেস্ক ৰিপৰ্ট, আৰ বি টিভি।